মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ক্লাছ টেনৰ ছাপ্লিমেণ্টেৰী ৰিডাৰ ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ পৰা ফুটপ্ৰিণ্টছ উইডাউট ফিট পাঠটো আমি আজি পঢ়িব বিচাৰিছোঁ ছায়েন্স ফিক্সন বা কল্পবিজ্ঞানৰ পিতৃস্বৰূপ ইংলেণ্ডৰ এইচ জি ৱেলচে লিখা ফুটপ্ৰিণ্টছ উইদাউট ফিট পাঠিৰ নামৰ পৰাই আমি ধৰিব পাৰোঁ যে এয়া ভৰিবিহীন ভৰিৰ চিহ্নৰ বা পদচিহ্নৰ কাহিনী হয় অৰ্থাৎ অদৃশ্য মানৱৰ কাহিনী কিন্তু এজন মানুহ অদৃশ্য হ'ব পাৰেনে এই কাহিনীটো এজন বৈজ্ঞানিকৰ হয় যিজনে আৱিষ্কাৰ কৰে যে মানৱ দেহক কিদৰে অদৃশ্য বা স্বচ্ছ কৰিব পৰা যায় কিন্তু তেওঁ এই উদ্ভাৱনটো সৎ কামত ব্যৱহাৰ কৰে নে অপব্যৱহাৰ কৰে আমি পাৰ্টিত তন্নতন্নকৈ লাইন বাই লাইন বুজিবলৈ চেষ্টা কৰোঁ আহা পাৰ্টীৰ আৰম্ভণিটো এনেকৈ হৈছে দ্য টু বইজ ষ্টাৰ্টেড ইন ছাৰপ্ৰাইজ এট দ্য ফ্ৰেছ মাৰ্ডি ইমপ্ৰিনছ অফ এ পেয়াৰ অফ বেয়াৰ ফিট এই বাক্যটো প্ৰথম বাক্যটোত এইটো ষ্টাৰ্টেড যিটো শব্দ দিয়া আছে এইটো মোৰ বোধেৰে এইটো প্ৰিণ্টিং মিষ্টেক হৈছে ষ্টেয়াৰ্ড হ'ব লাগিছিল ৰ লাগি চোৱা অৰ্থ বুজাব লাগিছিল কিন্তু মই সকলোতে চালোঁ কিন্তু ষ্টাৰ্টেডেই আছে বিজ্ঞজনে এইটো আঙুলিয়াই দিব এইটো ষ্টাৰ্টাৰ্ড হ'লেহে বেছি শুদ্ধ অৰ্থটো ইয়াৰ ওলাব দুজন ল'ৰাই আচৰিতভাৱে এযোৰ উদংভৰীৰ সতেজ বকাময় চিহ্নৰ পিনে ৰ লাগি চাই আছিল ইয়াতে এমপ্ৰেন্স বুলি ক'লে চাপ অৰ্থ বুজাই আৰু বেয়াৰফিট বুলি ক'লে উদংভৰি হোৱাট ৱাজ এ বেয়াৰ ফুটেড মেন ডুইং অন দ্য ষ্টেপছ অফ এ হাউচ ইন দ্য মিডল অফ লণ্ডন এণ্ড হুৱেৰ ৱাজ দ্য মেন ল'ৰাবোৰ আচৰিত আছিল যে লণ্ডন মহানগৰৰ মধ্যভাগত ঘৰ এটাৰ খটখটিত উদংভৰিৰ মানুহ এজনে কি কৰি আছে আৰু মানুহজনেই বা ক'ত এজ দ্য গেজ এ ৰিমাৰ্কেবল চাইট মেট দেয়াৰ আইজ যেতিয়া তেওঁলোকে ৰ লাগি ধ্যানেৰে চাইছিলে এটি আচৰিত দৃশ্য তেওঁলোকে দেখিছিল গেজ বুলি ক'লে আচৰিত হৈ ৰ লাগি চোৱা অৰ্থ বুজায় এ ফ্ৰেছ ফুটমাৰ্ক এপিয়াৰ্ড ফ্ৰম ন' হেৰ ক'ৰবাৰ পৰা নতুন পদচিহ্ন বা ভৰিৰ খোজকাঢ়ি যোৱা দৃশ্য তেওঁলোকে দেখিছিল ফাৰ্দাৰ ফুটপ্ৰিণ্টছ ফল'ড ওৱান আফটাৰ আনাডাৰ ডিচেণ্ডিং দ্য ষ্টেপছ এণ্ড প্ৰগ্ৰেছিং ডাউন দ্য ষ্ট্ৰিটছ ৰাস্তাৰ পিনে আগবাঢ়ি থকা এটাৰ পাছত আনটো নতুন নতুন পদচিহ্ন ওলাই গৈ আছিল দ্য বইজ ফ'ল'ড ফেচিনেটেড আন টিল দ্য মাৰ্ডি ইমপ্ৰেছনছ বিকেম ফেইণ্টাৰ এণ্ড ফেইণ্টাৰ এণ্ড এটলাষ্ট ডিচএপিয়াৰ্ড অল টুগেডাৰ ফেচিনেটেড বুলি ক'লে আকৰ্ষিত হোৱা অৰ্থ বুজায় আৰু ফেইণ্টৰ পৰা ফেইণ্টাৰ হৈছে ফেইণ্ট বুলি ক'লে অস্পষ্ট বা দুখৰ অৰ্থ বুজায় যেতিয়ালৈকে সেই বোকাময় পদচিহ্নবোৰ ধূখৰ বা অস্পষ্ট হৈ গৈ অদৃশ্য হৈ যোৱা নাছিল তেতিয়ালৈকে ল'ৰাবোৰে তেনেকুৱা দৃশ্যত আকৰ্ষিত হৈ চিহ্নবোৰ অনুসৰণ কৰিছিল দ্য এক্সপ্লেনেশ্যন অফ দ্য মিস্ত্ৰী ৱাজ ৰিয়েলি চিম্পল এনাফ মিস্ত্ৰী বুলি ক'লে ৰহস্য বুজায় এই ৰহস্য যিটো ল'ৰাবোৰে ধৰিব পৰা নাছিল যে নিজে নিজে ক'ৰ পৰা পদচিহ্নবোৰ সৃষ্টি হৈছে সেই ৰহস্যটোৰ ব্যাখ্যা কিন্তু তেনেই সৰল বুলি লেখকে কৈছে লেখকে কি ব্যাখ্যা দিছে চাওঁচোন দ্য বেল্ডাৰ্ড বইজ হেড বিন ফলয়িং এ ছাইণ্টিষ্ট হু হেড জাষ্ট ডিছকভাৰ্ড হাউ টু মেক দ্য হিউমেন বডি ট্ৰাঞ্চপাৰেণ্ট বেউইল্ডাৰ্ড বুলি ক'লে আমি পাজুল্ড বা হতবুদ্ধি বা কনফিউজ হোৱা অৰ্থ বুজাই আৰু ট্ৰাঞ্চপাৰেণ্ট বুলি ক'লে স্বচ্ছ অৰ্থ সেই হতবুদ্ধি ব্যাকুল ল'ৰাবোৰে এনে এজন বৈজ্ঞানিকক অনুসৰণ কৰি আছে যিয়ে অলপতে এইটো আৱিষ্কাৰ কৰিছে যে মানৱ দেহক কিদৰে স্বচ্ছ কৰিব পাৰি বা অদৃশ্য গ্রিফিন দ্য সায়েন্টিস্ট হ্যাড ক্যারিড আউট এক্সপেরিমেন্ট আফটার এক্সপেরিমেন্ট টু প্রুভ ডেট দ্য হিউম্যান বডি কুড বিকাম ইনভিজিবল গ্রিফিন নামর এই বৈজ্ঞানিকজনে পরীক্ষার উপর পরীক্ষা চলাই গৈছিল যে মানব দেহ এটা দরে অদৃশ্য করিব পারি বা কীদরে নেদেখা পারি। ফাইনেলি হি সোয়েলোড সার্টেইন রেয়ার ড্রাগস এন্ড হিজ বডি বিকেম এস ট্রান্সপারেন্ট এজ এ শিট অফ গ্লাস দো ইট অলসো রিমাইন এ সলিড এস গ্লাস এই পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত বিজ্ঞানীজনে এটি দুষ্প্ৰাপ্য ঔষধ আৱিষ্কাৰ কৰিছিল আৰু সেই ঔষধটো তেওঁ নিজেই সেৱন কৰিছিল আৰু তেওঁৰ দেহাটো কাছৰ দৰেই স্বচ্ছ হৈ পৰিছিল যাৰ বাবে ল'ৰাবোৰে পদচ্ছিহ্ন মাত্ৰ তেওঁলোকে দেখিছিল কিন্তু কাছৰ দৰে স্বচ্ছ হ'লেও কিন্তু তেওঁৰ শৰীৰটো কিন্তু চলিড হৈ আছিলে অৰ্থাৎ চুব পৰা বা ধৰিব পৰা বিধৰ কঠিন হৈ আছিলে তেওঁৰ শৰীৰটো কিন্তু সলনি হৈ যোৱা নাছিল ব্ৰিলিয়েণ্ট ছাইণ্টিষ্ট দি ৱাজ গ্ৰীফিন ৱাজ ৰেডাৰ এ ললেছ পাৰ্চন যদিও এই বৈজ্ঞানিকজন অতিকৈ প্ৰতিভাশালী আছিল কিন্তু তেওঁ আইন নমুনা বা আইন বিৰোধী কাম কৰা এজন কিন্তু ললেছ তেওঁ ব্যক্তি আছিল হিজ লেণ্ডলৰ্ড ডিছলাইক হিম এণ্ড ট্ৰাই টু ইজেক্ট হিম আইন অমান্যকাৰী এনেকুৱা ব্যক্তি হোৱাৰ কাৰণে বিজ্ঞানীজনক কি কৰিছিলে যে তেওঁৰ ঘৰৰ মালিকে ভাল পোৱা নাছিল আৰু তেওঁক তাৰ পৰা উলিয়াই দিবলৈ চেষ্টা কৰিছিল ইন ৰিভেঞ্চ গ্ৰীফিন ছেট ফায়াৰ টু দ্য হাউচ ৰিমেঞ্জ বুলি ক'লে প্ৰতিশোধ অৰ্থ বুজায় ঘৰৰ মালিকে যে উলিয়াই দিব বিচাৰিছিলে সেই কথাটোৰ কাৰণে প্ৰতিশোধস্বৰূপে কি কৰিছিলে গ্ৰিফিনে তেওঁৰ মালিকৰ ঘৰত জুই লগাই দিছিল ইয়াতে আমি এটা কথা আৰু জানিব লাগিব যে গ্ৰিফিন যে অদৃশ্য হৈছে তেওঁৰ শৰীৰত কিন্তু যিমানখিনিলৈকে তেওঁ কাপোৰ পিন্ধে সিমানখিনি কিন্তু দেখিব পৰা যায় একেবাৰে অদৃশ্য হ'বলৈ গ্ৰিফিনৰ দেহত এটাও কাপোৰ থাকিব নালাগিব গতিকে ইয়াত আমি সেই কথাটো জানিলে এই বাকীটোৰ অৰ্থটো উলিয়াব পাৰিম টু গেট এৱে উইদাউট বিং চিন হি হেড টু ৰিম'ভ হিজ ক্লথছ ঘৰত জুই লগাই দিয়াৰ পাছত তেওঁ তাৰ পৰা পলাব লগা হৈছিলে আৰু তেনেকুৱা অসৎ কাম কৰাৰ পাছত তাৰ পৰা পলাবৰ কাৰণে তেওঁ তেওঁৰ সকলো কাপোৰ খুলি পেলাব লগা হৈছিল দাছ ইট ৱাজ ডেট হি বিকেম এ হোমলেছ ৱাণ্ডাৰাৰ উইদাউট ক্লথছ উইদাউট মানি এণ্ড কুইট ইন ভিজিবল আন টিল হি হেপেন টু ষ্টেপ ইন চাম মাৰ্ট এণ্ড লেফ্ট ফুটপ্ৰিণ্ট এজ ই ৱাগ এনেদৰে পলাই যাব লগা হোৱাত অদৃশ্য গ্ৰিফিন গৃহহীন হৈছিল ৰাস্তাই ৰাস্তাই অঘৰীৰ দৰে ঘূৰি ফুৰিব লগা হৈছিল যাৰ লগত কাপোৰো নাছিল তেওঁ নগ্ন আছিল আৰু তেওঁৰ লগত কোনো টকা পইচাও নাছিল এনেকৈ নগ্ন আৰু অদৃশ্যভাৱে ঘূৰি ফুৰিতে তেওঁ বোকা গচকিছিল আৰু খোজকাঢ়ি যাওঁতে বোকাময়ে পদচ্ছিন্ন এৰিছিল যিটো সেই ল'ৰা দুজনে দেখি পেলাই অনুসৰণ কৰিছিল হি এস্কেপড ইজিলি এনাফ ফ্ৰম দ্য বইজ হু ফলড হিজ ফুটপ্ৰিন্ছ ইন লণ্ডন লণ্ডনত পদচ্ছিন্ন অনুসৰণ কৰি থকা সেই ল'ৰা দুজনৰ পৰা তেওঁ সহজেই আঁতৰি আহিব পাৰিছিল বাট হিজ এডভেঞ্চাৰছ ৱেৰ বাই ন' মিনচ অভাৰ কিন্তু অদৃশ্য হোৱাৰ পাছত ল'ৰা দুজনৰ পৰা সাৰিয়েই তেওঁৰ কাৰ চাজিবোৰ তেওঁৰ দুঃসাহসিক কামবোৰ কিন্তু শেষ হৈ যোৱা নাছিল হি হেড চজেন এ বেড টাইম অৱ দ্য ইয়াৰ টু ৱাণ্ডাৰ এবাউট লণ্ডন উইডাউট ক্লথছ তেনেকৈ নগ্নভাৱে কাপোৰবিহীনভাৱে লণ্ডনত ঘূৰি ফুৰিবলৈ বছৰৰ বেয়া সময় এটা তেওঁ বাচি লৈছিল ইট ৱাজ মিড উইণ্টাৰ দ্য এয়াৰ ৱাজ বিটাৰলি ক'ল্ড এণ্ড হি কুড নট ডু উইদাউট ক্লথছ এয়া মধ্য শীতকালৰ সময় আছিলে বতাহ অতিশয় চেঁচা আছিল আৰু তেওঁ কাপোৰবিহীনভাৱে প্ৰায় নিৰূপায় হৈ গৈছিল তেওঁ অতি ঠাণ্ডা পাইছিল ইনষ্টেড অফ ৱাকিং এবাউট দ্য ষ্ট্ৰিটছ হি ডিচাইডেড টু শ্লিপ ইন টু এ বিগ লণ্ডন ষ্ট'ৰ ফৰ ৱাম গতিকে তেনেদৰে ৰাস্তাই ৰাস্তাই ঠাণ্ডাৰ মাজত ঘূৰি ফুৰাৰ পৰিৱৰ্তে তেওঁ লণ্ডনৰ এটা ডাঙৰ দোকানলৈ সোমাই যাবলৈ ঠিৰাং কৰিলে আৰু তেনে দোকান এখনত তেওঁ সোমাই পৰিল যাতে তেওঁ কিবা উমাল কাপোৰ তেওঁ তেওঁ তাত ল'ব পাৰে ক্ল'জিং টাইম এৰাইভ এণ্ড এছ চুন এজ দ্য ড'ৰ চুৱেৰ চাৰ্ট গ্ৰীফিন ৱাজ এবল টু গিভ হিমচেল্ফ দ্য প্লিজাৰ অফ ক্লথিং এণ্ড ফিডিং হিমছেল্ফ ৰিগাৰ্ড টু এক্সপেঞ্চ অৰ্থাৎ গ্ৰীফিন যেতিয়া সেই দোকানটোত সোমাইছিলে তেতিয়া তেওঁ সম্পূৰ্ণৰূপে অদৃশ্য হৈ আছিলে গতিকে কোনেও তাত দেখা নাছিল গতিকে দোকানৰ ভিতৰতে বহি থাকিল আৰু দোকানখন বন্ধৰ সময় যেতিয়া হ'ল আৰু দোকানখন বন্ধ কৰাৰ লগে লগে তেওঁ সেই ঠাণ্ডা সময়ত উমাল কাপোৰ আৰু খাদ্য বস্তুৰ আনন্দ ল'বলৈ তাত তেওঁ সমৰ্থ হৈছিল যাৰ বাবে তেওঁ কোনো মূল্যও কিন্তু আদায় দিব লগা হোৱা নাছিল হি ব্ৰোক অপেন বক্সেছ এণ্ড ৰেপাৰ্চ এণ্ড ফিটেড হিমছেল্ফ আউট উইথ ৱাৰ্ম ক্লথছ তেওঁ উমাল কাপোৰবোৰ ৰখা বাকচবোৰ খুলিছিল ওমাল কাপোৰ বান্ধি ৰখা যিবোৰ ৰেপাৰ আছিল অৰ্থাৎ যি লেফাফা বা আৱৰণবোৰ আছিল সেই কাপোৰবোৰ বান্ধি ৰখা সেইবোৰ তেওঁ খুলি নিজৰ জোখৰ উমাল কাপোৰ তেওঁ পিন্ধি লৈছিল চূণ উইথ শ্বুজ এণ্ড অভাৰকোট এণ্ড এ ৱাইড ব্ৰীমড হেড হি বিকেম এ ফুল্লি ড্ৰেছ এণ্ড ভিজিবল পাৰ্চন আৰু সোনকালেই জোতা এটি অভাৰকোট অৰ্থাৎ দীঘল ঢিলা ক'ট এটা আৰু বহল দাঁতিৰ এটি টুপি পিন্ধি সম্পূৰ্ণভাৱে বস্ত্ৰ পৰিধান কৰি তেওঁ সম্পূৰ্ণৰূপে দৃশ্যমান হৈছিল ইন দ্য কিটচেন অফ দ্য ৰেষ্টুৰেণ্ট হি ফাউণ্ড ক'ল্ড মিট এণ্ড কফি এণ্ড হি ফল'ড আপ দ্য মিলছ উইথ ছুইটছ এণ্ড ৱাইন টেকেন ফ্ৰম দ্য গ্ৰ'চাৰী ষ্ট'ৰ সেই ডাঙৰ দোকানখনৰ যি ৰেষ্টুৰেণ্ট আছিলে তাত তাৰ কিটচেনৰ পৰা তেওঁ চেঁচা মঙহ আৰু কফি খাইছিলে আৰু তাৰপিছত তেওঁ মিঠাই আৰু মধু খাই লৈছিল ফাইনেলি সি ছেটেল ডাউন টু শ্লিপ অন এ পাইল অফ কুইলছ পাইল বুলি ক'লে দম বা জাপ আৰু কুইল বুলি ক'লে লেপ অৰ্থ বুজায় অৱশেষত তেওঁ কি কৰিলে যে সেই দোকানখনৰ ভিতৰত থকা লেপবোৰৰ দমৰ মাজতে তেওঁ শুই পৰিল ইফ অ'নলি গ্ৰীফিন হেড মেনেজ টু ৱেক আপ ইন গুড টাইম অল মাইট হেভ বিন ৱেল এজ ইট ৱাজ হি ডিড নট ৱেক আপ আনটিল দ্য এচিষ্টেণ্ট ৱেৰ অলৰেডি এৰাইভিং নেক্সট মৰ্ণিং যদি পিছদিনা ৰাতিপুৱা সঠিক সময়ত সাৰ পাবলৈ সক্ষম হোৱা হ'লে সকলো ঠিকে থাকিলেহেঁতেন কিন্তু দোকানখনৰ কৰ্মচাৰীসকল আহি পোৱা সময়লৈ গ্ৰিফিনে সাৰ নাপালে আৰু সেই কৰ্মচাৰীসকলে দোকানখনৰ ভিতৰত গ্ৰিফিনক দেখিবলৈ পালে ৱেন হি শ্ব' এ কাপল অফ দেম এপ্ৰ'চিং হি পেনিক এণ্ড বিগেন টু ৰান এপ্ৰচিং বুলি ক'লে ওচৰ চাপি অহা অৰ্থ বুজায় আৰু পেনিক বুলি ক'লে আতংকিত হোৱা সেই কৰ্মচাৰীসকলৰ দুজনমান তেওঁক দেখি খেদি আহিল তেওঁৰ ওচৰলৈ আৰু গ্ৰীফিনেও আতংকিত হৈ তাৰ পৰা দৌৰি পলাবলৈ ধৰিলে দে নেচাৰেলি গেভ চেছ ইন দ্য ইণ্ড হি ৱাজ এবল টু এস্কেপ অ'নলি বাই কুইকলি টেকিং অফ ইজ নিউলি ফাউণ্ড ক্লথ চেছ বুলি ক'লে খেদি অহা অৰ্থ বুজাই খেদা অৰ্থ বুজায় অচিনাকি মানুহ এজনক দোকানখনৰ ভিতৰত পাই তেওঁলোকে স্বাভাৱিকভাৱে খেদিবলৈ ধৰিলে কিন্তু গ্ৰিফিনে কি কৰিলে যে তেওঁ নতুনকৈ যোগাৰ কৰা কাপোৰবোৰ তৎক্ষণাৎভাৱে খুলি পেলাই দি অদৃশ্য হৈ তাৰ পৰা পলাই গ'ল ছ' ৱান্স মোৰ হি ফাউণ্ড হিমছেল্ফ ইনভিজিবল বাট নেকেট টু দ্য চিল জানুৱাৰী এয়াৰ গতিকে তেওঁ আকৌ এবাৰ অদৃশ্য হ'ল যদিও কিন্তু লণ্ডনৰ সেই ঠাণ্ডাত কঁপি থাকিবলৈ নগ্ন হৈ তেওঁ থাকিব লগা হ'ল দিছ টাইম হি ডিচাইডেড টু ট্ৰাই দ্য ষ্টক অফ এ থিয়েট্ৰিকেল কোম্পানী ইন দ্য হোপ অফ ফাইণ্ডিং নট অনলি ক্লথছ বাট অলছ' চামথিং ডে টু দ্য হাইট দ্য এমটি স্পেচ এবভ দ্য চ'ল্ডাৰ এইবাৰ গ্ৰিফিনে কি কৰিলে যে কাপোৰ মাত্ৰ নহয় কাপোৰেৰে ঢাকিব নোৱাৰা অংগবোৰ যেনে বিশেষকৈ তেওঁৰ কান্ধৰ ওপৰৰ মূৰ নাক চকু আদি যাতে ঢাকিব পৰা যায় তেনেকুৱা সামগ্ৰী পাব পৰা বা জমা ৰখা থিয়েটাৰ কোম্পানীৰ কোনোবা দোকান আদি বিচাৰিবলৈ তেওঁ স্থিৰ স্থিৰ কৰিলে তেওঁ বিচাৰিছিল যে নকল নাক মোচ আদি যাতে তেওঁ পায় আৰু নিজকে সম্পূৰ্ণৰূপে তেওঁ ঢাকিব পাৰে চিভাৰিং উইথ ক'ল্ড হি হাৰিড টু ড্ৰুৰিলেন দ্য চেণ্টাৰ অৱ দ্য থিয়েটাৰ ৱৰ্ল্ড চুন হি ফাউণ্ডে চুইটেবল শ্বপ চিভাৰ বুলি ক'লে কপা অৰ্থ বুজায় ঠাণ্ডাত কপি কঁপি তেওঁ লণ্ডনৰ ড্ৰুৰি নামৰ ৰাস্তাটোলৈ লৰালৰিকৈ গ'ল যিটো লণ্ডন চহৰৰ থিয়েটাৰৰ কেন্দ্ৰ বুলি জনা যায় আৰু তাত গৈ সোনকালে তেওঁ এটা উপযুক্ত বিচৰা ধৰণৰ দোকান এটা তেওঁ তাত বিচাৰি পালে হি মেৰিজ ৱে ইনভিজিবল আফষ্টাৰ্ছ এণ্ড কেম আউট এ লিটিল লেটাৰ ৱেৰিং বেণ্ডেজেছ ৰাউণ্ড হিজ ফ'ৰ হেড ডাৰ্ক গ্লাছেছ ফলচ নোজ বিগ বুচি ছাইড হুইচকাৰছ এণ্ড এ লাৰ্জ হেড হুইচকাৰ বুলি ক'লে দাড়িমোচ এনেকুৱা অৰ্থ বুজায় তাৰপাছত তেওঁ অদৃশ্যভাৱেৰেই খট খটিৰে ওপৰলৈ উঠি গ'ল আৰু অলপ সময় পিছতে তেওঁ দোকানখনৰ পৰা মুখত আৰু কপালত বেণ্ডেজ কলা চশমা নকল নাক নকল দাঢ়িমোচ বা খট বা জুলফি বা আৰু ডাঙৰ টুপি আদি পিন্ধি তললৈ ওলাই আহিল টু এস্কেপ উইদাউট বিং চিন হি কেলাছলি এটেক দ্য শ্বপকীপাৰ ফ্ৰম বিহাইণ্ড আফ্টাৰ হুইচ হি ৰব হিম অফ অল দ্য মানি হি কুড ফাইণ্ড কেলাছলি বুলি ক'লে অনুভূতিবিহীনভাৱে বা নিষ্ঠুৰভাৱে অৰ্থ বুজায় এইদৰে তেওঁ নেদেখাকৈ পলাই যাবৰ বাবে নিষ্ঠুৰভাৱে দোকানীজনক পাছফালৰ পৰা আক্ৰমণ কৰি তেওঁৰ সকলো টকা লোট কৰিলে ইগাৰ টু গেট এৱে ফ্ৰম ক্ৰাউডেড লণ্ডন হি টুক এ ট্ৰেইন টু দ্য ভিলেজ অফ আইপিং হুৱেৰ হি বুকড টু ৰুমছ এট দ্য লোকেল ইন ইন বুলি ক'লে অতিথিশালা বা ধৰ্মশালা বা বিশ্ৰামঘৰ বা পথিকালয় এনেকুৱা অৰ্থ বুজায় তাৰপাছত জনা জনাকীৰ্ণৰ লণ্ডন চহৰৰ পৰা আঁতৰি আহিবৰ কাৰণে আই পিং নামৰ গাঁৱলৈ যাবলৈ গ্ৰিফিনে ট্ৰেইন টিকেট এটা লৈ সেই আই পিঙলৈ গুচি গ'ল আৰু তাত এটি অতিথিশালাত গৈ তেওঁ দুটা কোঠা ভাড়াত ল'লে দ্য এৰাইভেল অফ এ ষ্ট্ৰেঞ্জাৰ এট এন ইন ইন উইণ্টাৰ ৱাজ ইন এনি কেছ এন আন ইউজুৱেল ইভেণ্ট শীতকালত আই পিঙৰ সেই অতিথিশালালৈ এজন অচিনাকি মানুহৰ আগমন টো এটা আচৰিত বা আচহু আচহুৱা কথা এটা আছিলে শীতকালত সচৰাচৰ মানুহবোৰ অতিথি অতিথিশালৈ নাহে এ ষ্টেণ্ডাৰ অফ চাচ আনকমন এপিয়াৰেন্স ছেট অল টাংছ ৱেগিং টাং ছোৱগিং বুলি ক'লে যিভাগ লৰি থকা অৰ্থাৎ কথা কৈ থকা বা কোৱা কুই কৰি থকা অৰ্থ বুজায় তাতে আকৌ তেনেকুৱা বেণ্ডেজ আদি কৰা অসাধাৰণ চেহেৰাৰ অচিনাকি মানুহ গ্ৰিফিন হোৱাৰ বাবে মানুহবোৰে কোৱা কুই কৰিছিল মানুহজনক লৈ তেওঁলোকে আলোচনা কৰিছিল মিছেছ হ'ল দ্য লেণ্ডলড ৱাইফ মেড এভ্ৰি ফৰ টু বি ফ্ৰেণ্ডলি মালিকনী মিছেছ হ'লে তেওঁৰ লগত সেই গ্ৰীফিনৰ লগত বন্ধুত্ব সুলভ আচৰণ কৰিবলৈ বা বন্ধুসুলভ হ'বৰ কাৰণে সকলো প্ৰয়াস কৰিছিল বাট গ্ৰীফিন হেড ন' ডেজায়াৰ টু টক এণ্ড টল্ড হাৰ মাই ৰিজন ফৰ কামিং টু আইপিং ইজ এ ডেজায়াৰ অফ চলিটিউড আই ড'ন নট উইচ টু বি ডিষ্টাৰ্ব ইন মাই ৱৰ্ক চলিটিউড বুলি ক'লে নিৰ্জনতা বুজায় কিন্তু গ্ৰীফিনৰ তাইৰ লগত কথা হোৱাৰ কোনো ইচ্ছা নাছিল আৰু কৈছিল যে মই আই পিঙলৈ অহাৰ কাৰণ হৈছে মই নিৰ্জনতা বিচাৰোঁ মোৰ কামত মোক দিগদাৰী দিয়াটো মই নিবিচাৰোঁ বুলি এনেদৰে মিছেছ হলক গ্ৰিফেনে কৈছিল বিচাৰ এন এক্সিডেণ্ট হেজ এফেক্টেড মাই ফেচ লগতে গ্ৰিফেনে তেওঁৰ আচহুৱা চেহেৰাক লৈ মানুহবিলাকে আচৰিত হৈ থকা কথা হয়তো তেওঁ অনুমান কৰিছিল সেইকাৰণে তেওঁ কৈছিল যে এটি দুৰ্ঘটনাৰ বাবে তেওঁৰ চেহেৰাটো তেনেকৈ ৰাখিব লগা হৈছে বা দুৰ্ঘটনাটো কাৰণে তেওঁৰ তেনেকুৱা চেহেৰা এটা হৈছে বুলি মিছেছ হলক তেওঁ কৈছিল ছেটিছফাইড ডেট হাৰ গেষ্ট ৱাজ এন এচেণ্টিক চাইণ্টিষ্ট এণ্ড ইন ভিউ অৱ দ্য ফেক্ট ডেট হি হেড পেইড হাৰ ইন এডভান্স মিছেছ হল ৱাজ প্ৰিপেয়াৰ্ড টু এক্সকিউজ ষ্ট্ৰেঞ্জ হেবিটছ এণ্ড ইৰিটেবুল টেম্পাৰ এচেণ্টিক বুলি ক'লে বিচিত্ৰ বা অদ্ভুত অৰ্থ বুজায় আৰু ইৰিটেবল টেম্পাৰ বুলি ক'লে বিৰক্তিকৰ স্বভাৱ অৰ্থ বুজায় মিছেছ হ'লে ভাবিলে যে গ্ৰীফিন এজন অদ্ভুত ধৰণৰ বা বিচিত্ৰ ধৰণৰ বৈজ্ঞানিক হ'লেও তেওঁৰ কোঠালি দুটাৰ ভাড়া কিন্তু তেওঁ এডভান্সতে অৰ্থাৎ অগ্ৰিমভাৱে আদায় দিছে গতিকে তাতে সন্তুষ্ট হৈ তেওঁৰ আচৰিত ধৰণৰ আচৰণ আৰু বিৰক্তিকৰ সহভকতাই অৱজ্ঞা কৰিবলৈ প্ৰস্তুত হৈছিল বাট দ্য ষ্টুডেণ্ট মানি ডিড নট লাষ্ট লং এণ্ড প্ৰেজেণ্টলি গিফিন হেড টু এডমিট ডেট হি হেড ন' মোৰ ৰেডি কেছ কিন্তু সেই দুই লেনৰ পৰা লেনৰ দোকানৰ পৰা লুট কৰি অনা টকা বহুদিনলৈ নাথাকিলে আৰু গ্ৰিফিনে এতিয়া স্বীকাৰ কৰিব লগা হ'ল যে তেওঁৰ লগত কোনো নগদ টকা পইচা নাই হি প্ৰিটেণ্ডেড হাও এভাৰ ডেট হি ৱাজ এক্সপেক্টিং এ চেক টু এৰাইভ এট এনি মোমেণ্ট প্ৰিটেণ্ড বুলি ক'লে ভাওযোৰাৰ অৰ্থ বুজায় কিন্তু সি ভাওজোৰিলে বা ফাঁকি মাৰিলে যে তেওঁ সোনকালে যিকোনো মুহূৰ্তত এটা চেক পাব চৰ্টলি আফটাৰ ৱাৰ্ড এ কিউৰিয়াছ এপিচড অকাৰ্ড কিউৰিয়াছ বুলি ক'লে কৌতুহলী বা আচৰিত অৰ্থ বুজাইছে কম সময় পাছতেই কিন্তু তাত এটি কৌতুহলী আচৰিত ঘটনাও ঘটিছিল ভেৰি আৰ্লি ইন দ্য মৰ্ণিং এ ক্লাৰজিমেন এণ্ড ইজ ৱাইফ ৱেৰ এভেকেণ্ড বাই নইজেছ ইন দ্য ষ্টাডি গ্ৰিফিন যিটো অতিথিশালাত আছিলে তাৰ আশে পাশে কোনোবা গীৰ্জাঘৰ আছিলে আৰু সেই গীৰ্জাঘৰৰ যিজন পাদ্ৰী পাদ্ৰি আৰু তেওঁৰ ঘৈণীয়েকে ৰাতিপুৱা তেওঁলোকৰ পৰাঘৰত হোৱা কিবা এটা হুলস্থুলত কাহিলী পোৱাতে তেওঁলোকে বিচনাৰ পৰা উঠিছিল তেওঁলোকে সাৰ পাইছিল ক্ৰিপিং ডাউন ষ্টেয়াৰ্জ ডি হাৰ্ড দ্য চিংক অফ মানি বিং টেকেন ফ্ৰম দ্য ক্লাজিমেনছ ডেস্ক লগে লগে তেওঁলোকে খটখটি বগাই তললৈ নামি আহিছিল আৰু তেওঁলোকৰ যিটো ষ্টাডি ৰুমত যিটো ডেস্ক আছিলে যিটো টেবুল আছিলে তাৰ পৰা টকা উলিয়াই থোৱা থকাৰ খচখচনিৰ শব্দ তেওঁলোকে শুনিবলৈ পাইছিল উইদাউট মেকিং এনি নইজ এণ্ড উইথ এ পকাৰ গ্ৰেছ ফাৰ্মলি ইন ইজ হেণ্ড দ্য ক্লাৰজিমেন ফ্লাং অপেন দ্য ডোৰ ছাৰেণ্ডাৰ পকাৰ বুলি ক'লে ধাতুৰ দাণ্ডা বুজায় আৰু গেছ বুলি ক'লে খামুচি ধৰাৰ অৰ্থ বুজায় কোনো শব্দ নকৰাকৈ নিস্তব্ধভাৱে আৰু হাতত এটি ধাতৱ দণ্ড লৈ পাদ্ৰীজনে জোৰেৰে দৰ্জাটো খুলিলে আৰু কলেজে ছাৰেণ্ডাৰ অৰ্থাৎ আত্মসমৰ্পণ কৰা কোন আছা ৰুমত ওলাই অহা আত্মসমৰ্পণ কৰা দেন টু হিজ এমেজমেণ্ট হি ৰিয়েলাইজেড দ্য ৰুম এপিয়াৰ টু বি এমটি কিন্তু আচৰিতভাৱে সেই কোঠালিটো খালী আছিল কোঠালিত কোনো নাই বুলি তেওঁলোকে বুজি পাইছিল হি এণ্ড ইজ ৱাইফ লুক্ড আণ্ডাৰ দ্য ডেস্ক এণ্ড বিহাইণ্ড দ্য কাৰ্টেইনছ এণ্ড ইভেণ্ট আফ দ্য চিমনি দে আৰ ৱাজিং দ্য চাইন অফ এনিবডি পাৰ্দি আৰু তেওঁৰ ঘৈণীয়েকজনীয়ে সম্পূৰ্ণ কোঠালিটো তালাচী কৰিলে ডেস্কৰ তলত পৰ্দাৰ পাছফালে আনকি চিমনি পৰ্যন্ত চালে কিন্তু কোনো মানুহ যে তাত আছিল তাৰ কোনো চিনচাপ তেওঁলোকে বিচাৰি নাপালে য়েট দ্য ডেস্ক হেড বিন অ'পেন এণ্ড দ্য হাউচ কিপিং মানি ৱাজ মিচিং তথাপি কিন্তু কোনো মানুহ তাত নাপালেও কিন্তু ডেস্কটো সেই ৰুমত থকা ডেস্কটো খোলা হৈ আছিলে আৰু ঘৰুৱা খৰচৰ বাবে ৰখা যিখিনি টকা আছিলে তাৰ পৰা অন্তৰ্ধান হৈছিল হেৰাই আছিল এক্সট্ৰা অৰ্ডিনেৰী এফেয়াৰ দ্য ক্লাৰজিমেন কেপছেইং ফৰ দ্য ৰেষ্ট অফ দ্য ডে' এই ঘটনাটোত পাদ্ৰীজন ইমান আচৰিত হৈছিল যে গোটেই দিনটো তেওঁ অসাধাৰণ ঘটনা অসাধাৰণ ঘটনা বুলি এনেকৈ কৈ আছিলে ভোৰ ভৰাই আছিলে আচৰিত হৈ বাট ইট ৱাজ নট এজ এক্সট্ৰা অৰ্ডিনেৰী এজ দ্য বিহেভিয়াৰ অফ মিছেছ হলছ ফাৰ্নিচাৰ এ লিটিল লেটাৰ ডেট মৰ্ণিং কিন্তু ক্লাৰ্জিমেনৰ ক্ষেত্ৰত ঘটা সেই যিটো ঘটনা আছিলে সেইটো কিন্তু মিছেছ হলৰ ঘৰত বা ইনত নিৰ্জীৱ চকী আদি আসবাববোৰে সিদিনা ৰাতিপুৱা অলপ পিছতে যি অদ্ভুত আচৰণ কৰিলে তাৰ সমান কিন্তু অসাধাৰণ নাছিল ক্লাৰ্জিমেনৰ ক্ষেত্ৰত ঘটা ঘটনাটো দ্য লেণ্ডলড এণ্ড ইজ ৱাইফ ৱেৰ আপ ভেৰি আৰ্লি এণ্ড ৱেৰ ছাৰপ্ৰাইজ টু চি দ্য চাইণ্টিষ্ট ডোৰ ৱাইড অ'পেন সিদিনা ৰাতিপুৱা হোটেলৰ মালিক আৰু তেওঁৰ পত্নীয়ে সোনকালে শুই উঠে আৰু উঠি দেখি আচৰিত হয় যে বিজ্ঞানীজনৰ কোঠালি দৰ্জাটো খোলা হৈ আছে সাধাৰণতে সেই বিজ্ঞানীজনৰ দৰ্জাটো সদায় বন্ধ হৈ থাকে কিন্তু ৰাতিপুৱাই উঠি পেলাই দেখিলে যে দৰ্জাটো খোলা হৈছিল য'ত তেওঁলোক আচৰিত হৈছিলে ইউজুৱেলি ইট ৱাজ চাৰ্ট এণ্ড লগড এণ্ড হি ৱাজ ফিউৰিয়াছ ইফ এনি ৱান এণ্টাৰ্ড হিজ ৰুম সাধাৰণতে সেই দৰ্জাটো বন্ধ থাকে আৰু কোনোবা যদি তেওঁৰ কোঠালিত প্ৰৱেশ কৰিছিল তেন্তে বিজ্ঞানীজনে অগ্নিশৰ্মা হৈ উঠিছিল খঙত উগ্ৰমূৰ্তি ধৰিছিল দ্য অপৰচুনিটি চিমড টু গুড টু বি মিছ দে পিপ্থ ৰাউণ্ড দ্য ডোৰ শ্ব' ন' বডি এণ্ড ডিচাইডেড টু ইনভেষ্টিগেট সেই বিজ্ঞানীজন নথকাৰ এই সুবৰ্ণ সুযোগটো তেওঁলোকে হেৰুৱাব বিচৰা নাছিলে তেওঁলোকে কোঠালিৰ ভিতৰলৈ গৈ দৰ্জাই দি জুমি জুমি চাইছিল আৰু কাকো নেদেখি তাত গৈ তদন্ত কৰা বা তালাচী কৰাৰ কথা তেওঁলোকে ভাবিছিল দ্য বেড ক্লথছ ৱেৰ ক'ল্ড শ্বয়িং ডেট দ্য চাইণ্টিষ্ট মাষ্ট হেভ বিন আপ ফৰ ছাম টাইম দ্য ষ্টেনজাৰ ষ্টীল দ্য ক্লথছ এণ্ড বেণ্ডেজেছ ডেট হি অলৱেজ ৱাৰ লাইং এবাউট দ্য ৰুম তেওঁলোকে কোঠালিত সোমাই দেখিছিল যে বিচনাখন ঠাণ্ডা হৈ আছিলে যাৰ পৰা বুজা গৈছিল যে বিজ্ঞানীজন বহু আগতেই খোৱা পাতিৰ পৰা উঠিছিল আৰু তাতকৈ আচৰিত কথা এইটো আছিল যে বিজ্ঞানীজনে অনবৰত পিন্ধি থকা কাপোৰ বেণ্ডেজ আদি কোঠালিত পৰি আছিল অল অফ এ ছাডেন মিছেছ হল হাৰ্ড স্নিফ ক্ল'জ টু হাৰ ইয়াৰ তাৰপাছত হঠাতে মিছেছ হ'লে তেওঁৰ কাণৰ ওচৰতে কোনোবাই শুঙা স্নেহ বুলি ক'লে শুঙা অৰ্থ বুজে কোনোবাই শুঙা যেন তাই শুনিছিল এ মোমেণ্ট লেটাৰ দ্য হেড অন দ্য বেডপোষ্ট লিফ্ট আপ এণ্ড ডেষ্ট ইট চেল্ফ ইন টু হাৰ ফেচ তৎমুহূৰ্ততে বিচনাৰ ঠেঙৰ ওপৰত ওলমি থকা টুপিটোৱে জঁপিয়াই উঠিছিল আৰু বতাহত উৰি গৈ তাইৰ মুখতে জোৰেৰে আঘাত কৰিছিল দেন দ্য বেডৰুম চেয়াৰ বিকেম এলাইভ স্প্ৰিঙিং ইন টু দ্য এয়াৰ ইট চাৰ্জড ষ্ট্ৰেইট এট হাৰ লেগ ফৰমোচ তাৰপাছত কোঠাটোত থকা চকীখন জীৱন্ত হৈ উঠিছিল চকীখন বতাহত ঘূৰি ঘূৰি ঠেংকেইটা সন্মুখৰ ফালে কৰি তাইক অৰ্থাৎ মিছেছ হলৰ প্ৰতিক হৈ উঠিছিল সেই চকীখন এ চি এন হাৰ হাৰ হাজবেণ্ড টাৰ্ণ এৱে ইন টেৰৰ দ্য এক্সট্ৰা অৰ্ডিনেৰী চেয়াৰ পুষ্ট দেম বোথ আউট অৱ দ্য ৰুম এণ্ড দেন এপিয়াৰ টু শ্লেম এণ্ড লক দ্য ড'ৰ আফটাৰ দেম ভয় আৰু আতংকত যেতিয়া তাই আৰু তাইৰ স্বামী পাছলৈ ঘূৰিছিল সেই অসাধাৰণ চকীখনে ঠেলি দুয়োজনকে কোঠালিৰ পৰা বাহিৰলৈ উলিয়াই দিছিল আৰু জোৰেৰে দৰ্জাখন বন্ধ কৰি দিছিল মিছেছ হল অলমষ্ট ফেইল ডাউন দ্য ষ্টেৰছ ইন হিষ্টেৰিক্স অতিশয় উন্মাদনাত মিছেছ হল খটখটিৰ পৰা প্ৰায় পৰি যাওঁ পৰি যাওঁ হৈছিলে শ্বি ৱাজ কনভিনচডেড দ্য ৰুম ৱাজ হণ্টেড বাই স্পিৰিটছ এণ্ড ডেট দ্য ষ্ট্ৰেঞ্জাৰ হেড চাম হাউ কজ ডিজ টু এণ্টাৰ ইন টু হাৰ ফাৰ্ণিচাৰ মিছেছ হল পতিয়ন গৈছিল এইটো কথাত তাই আশ্বস্ত হৈছিল যে কোঠালিত ভূতে লম্বিছে আৰু সেই অচিনাকি বিজ্ঞানীজনৰ আসবাববোৰত সেই প্ৰেতাত্মাবোৰ সোমাই দিয়াত সেই আত্মাবোৰ সোমাই দিয়াত ভূতবোৰ সোমাই দিয়াত নিশ্চয় কিবা ভূমিকা আছে বুলি তাই ভাবিছিল মাই প'ৰ মাদাৰ ইউজ টু ছিট ইন দিয়াৰ চি মোণ্ড টু থিংক ইট শ্বুড ৰাইজ আপ এগেইনষ্ট মি নাও মিছেছ হলে দুখেৰে বিলাপ কৰিছিল যে মোৰ নিষ্কিন মাজনীয়ে সেই চকীখনত বহিছিল আৰু এতিয়া সেই একেখন চকীয়ে মোৰ ওপৰত বতাহত উৰি উৰি আক্ৰমণ কৰিব লৈছে দ্য ফিলিং এমং দ্য নেইবাৰ্ছ ৱাজ ডেট দ্য ট্ৰাবল ৱাজ কজড বাই উইচক্ৰাফ্ট ওচৰ চুবুৰীয়াসকলে এনে অনুভৱ কৰিছিল যে এই সকলো সমস্যাবোৰ উইচক্ৰাফ্ট যিটো নেকি যাদুবিদ্যা বা জাদুটনা বুলি আমি যাক কওঁ এই সকলো সমস্যাবোৰ কিবা যাদুবিদ্যা বা জাদুটনাৰ কাৰণে হৈছে কোনোবাই এই টুনা মোনাবোৰ এই যাদুটনাবোৰ কৰিছে বুলি তেওঁলোকে ভাবিছিল বাট উইচক্ৰাফ্ট অৰ নট ৱেন নিউজ অফ দ্য বাৰ্গলে এট দ্য ক্ৰাজিমেন্স হোম বিকেম নৌন দ্য ইষ্টেন চাইণ্টিষ্ট ৱাজ ষ্ট্ৰংলি ছাছপেক্টেড অফ হেভিং হেড এ হেণ্ড ইন ইট বাৰ্গলেৰী বুলি ক'লে চুৰি কৰাৰ অৰ্থ বুজায় কিন্তু যাদুটনা বা এই টুনা মোনাটো হওক বা নহওক যেতিয়া ক্লাৰজিমেনৰ ঘৰত হোৱা চুৰি কাৰ্যটো সকলোৱে জানিলে গম পালে সেই আচৰিত বিজ্ঞানীজনৰ সেই চুৰিকাণ্ডত হাতাছে বুলি সকলোৱে কিন্তু সন্দেহ কৰিবলৈ ধৰিলে ছাছপেচন গ্ৰীউ ইভেন ষ্ট্ৰংগাৰ হুৱেন ই ছাডেনলি প্ৰডিউচ চাম ৰেডি কেছ দ' হি হেড এডমিটেড নট লং বিফৰ ডেট হি হেড ন' মানি সেই সন্দেহটো আৰু বেছি শক্তিশালী হ'ল যেতিয়া তেওঁ হঠাতে নগদ ধন উলিয়াই দিলে যদিওবা তেওঁ কম সময় আগতে কৈছিল যে তেওঁৰ লগত কোনো টকা পইচা নাই দ্য ভিলেজ কনষ্টেবল ৱাজ চিক্ৰেটলি চেণ্ট ফৰ গাঁৱৰে চিপাহীজনক গোপনে মাতি পঠিওৱা হ'ল ইনষ্টিড অফ ৱেটিং ফৰ দ্য কনষ্টেবল মিছেছ হ'ল ৱেণ্ট টু দ্য চাইণ্টিষ্ট হু হেড চাম মিষ্টেৰিয়াছলি এপিয়াৰ ফ্ৰম দ্য এম টি বেডৰুম কিন্তু চিপাহীজনক অপেক্ষা নকৰি মিছেছ হল নিজেই বিজ্ঞানীজনৰ ওচৰলৈ গুচি গ'ল যিজন ৰহস্যময় ধৰণে খালী বিচনাৰ পৰা তৎক্ষণাত প্ৰকট হ'ল বা দৃশ্যমান হ'ল আই ৱান্ট টু ন' হোৱাট ইউ হেভ বিন ডুইং টু মাই চেয়াৰ আফটেয়াৰ চি ডিমাণ্ডেড তাই দাবী কৰিলে আৰু জানিব বিচাৰিলে যে সি তাইৰ চকীক লৈ কি এইবোৰ খেলা কৰি আছে কিয় বতাহত সেই চকীবোৰ উৰি আছে তাই প্ৰশ্ন সুধিলে এণ্ড আই ৱান টু ন' হাউ ইট ইজ ইউ কেম আউট অফ এন এম টি ৰুম এণ্ড হাউ ইউ এণ্টাৰড লকড্ৰুম লগতে আৰু তাই জানিব বিচাৰিলে যে খালী কোঠালিৰ পৰা তেওঁ কেনেকৈ ওলাই আহিল আৰু তলাবন্ধ কোঠালীত বা সোমালে বা তেওঁ কেনেকৈ এই প্ৰশ্নবোৰ মিছেছ হ'লে বিজ্ঞানীজনক কৰিলে দ্য চাইণ্টিষ্ট ৱাজ অলৱেজ কুইক টেম্পাৰ্ড নাও হি বিকেম ফিউৰিয়াছ কুইক টেম্পাৰ্ড বুলি ক'লে অলপতে খং উঠা আৰু ফিউৰিয়াছ বুলি ক'লে অগ্নিশৰ্মা হৈ উঠা বিজ্ঞানীজন সকলো সময়তে এজন অতি সোনকালে খং উঠা এজন ক্ৰোধী ব্যক্তি আছিলে আৰু মিছেছলৰ এনেবোৰ প্ৰশ্নত সি অগ্নিশৰ্মা হৈ উঠিছিল ইউ ডণ্ট আণ্ডাৰষ্টেণ্ড হু আৰু হোৱাট আই এম হি চাউটেড ভেৰি ৱেল আই উইল শ্ব' ইউ সি চিঞৰি চিঞৰি ক'লে যে আপুনি নাজানে মই কোন বা কি হয় ঠিক আছে মই আপোনাক দেখুৱাম এনেদৰে সি মেছেজসকলক খং কৰিলে ছাডেনলি সি থ্ৰিউ অফ বেণ্ডেজেছ হুইচকাৰছ স্পেকটেকেলছ এণ্ড ইভেন ন'জ ইট টুক হিম অনলি এ মিনিট টু ডু দিছ তাৰ পাছত সি খঙতে তৎক্ষণাত তাৰ বেণ্ডেজ তাৰ নকল দাৰিমছ চশমা নকল নাক আদি দলিয়াই পেলাই দিলে আৰু এনেবোৰ এনে কামবোৰ কৰিবলৈ ইমান সোনকালে কৰিলে যে সি এক মিনিটতে সেই সকলো কামবোৰ কৰি পেলালে দ্য হৰিফাইড পিপুল ইন দ্য বাৰ ফাউণ্ডেনচেল ষ্টিয়াৰিং এট এ হেডলেছ মেন সেই অতিথিশালাৰ বাৰ বা মধুশালাত থকা সকলো মানুহবোৰে মূৰ নথকা মানুহ এজনক দেখি ভয়তে তবত মানি চাই থাকিল অৰ্থাৎ যেতিয়া সকলো কান্ধৰ ওপৰত সকলো সেই বেণ্ডেজ আদিবোৰ খুলি পেলাই দিলে তেতিয়াহ'লে তাৰ কান্ধৰ ওপৰত যিটো মূৰটো নেদেখা হৈ আহিল গতিকে নেদেখা হোৱা সেই মূৰটো অৰ্থাৎ মূৰ নথকা মানুহ এজনক দেখি সকলো মানুহে তবত মানিলে আচলতে কান্ধৰ ওপৰৰ সকলো বস্তুবোৰ তেওঁ খুলি দিছিলে যাৰ ফলত মূৰটো নেদেখা হৈ পৰিছিল মিষ্টাৰ জেফাৰ্ছ দ্য কনষ্টেবল নাও এৰাইভ এণ্ড ৱাজ কুইট ছাৰপ্ৰাইজ টু ফাইণ্ড ডেট হি হেড টু এৰেষ্ট এ মেন উইদাউট হেড মিছেছ জেভাৰ্ছ নামৰ সেই কনষ্টেবলজন তেতিয়া আহি পালে আৰু দেখিলে যে মূৰবিহীন ব্যক্তি এজনক তেওঁ ধৰিব লাগিব যাৰ বাবে সি অতিশয় আচৰিত হৈছিল বাট জেফাৰ্ছ ৱাজ নট ইজিলি প্ৰিভেণ্টেড ফ্ৰম ডুইং হিজ ডিউটি ইফ এ মেজিষ্ট্ৰেটছ ৱাৰেণ্ট অৰ্ডাৰ্ড এ পাৰ্চনছ এৰেষ্ট দেন ডেট পাৰ্চন হেড টু বি এৰেষ্টেড উইথ অ উইদাউট হিজ হেড মিষ্টাৰ জেফাৰ্চে নিজের কর্তব্য সম্পাদনত খুব পাকৈত ব্যক্তি আসে যদি মেজিস্ট্রেটর ওয়ারেট যদি আছে অর্ডার আছে কারবা গ্রেপ্তার করার তে মূর থাককেই বা না থাক্তব্য পালন করব আর গ্রেপ্তার তাক করি দে আৰ ফল'ড এ ৰি ৰিমাৰ্কেবল চিন এজ দ্য পুলিচমেন ট্ৰাই টু গেট হোল্ড অফ এ মেন হু ৱাজ বিকামিং মোৰ এণ্ড মোৰ ইনভিজিবল এজ ই থ্ৰী অফ ওৱান গাৰ্মেণ্ট আফটাৰ আনাডাৰ ইয়াৰ পাছত এটি অসাধাৰণ দৃশ্য দেখিবলৈ পোৱা গ'ল যে পুলিচৰ মানুহজনে এনে এজন মানুহক ধৰিবলৈ চেষ্টা কৰি আছে যিজনে এটা এটাকৈ কাপোৰ খুলি খুলি অদৃশ্যৰ পৰা অদৃশ্য হৈ গৈ আছে বা নেদেখা হৈ গৈ আছে ফাইনেলি এ চাৰ্ড ফ্লিউ ইন টু দ্য এয়াৰ এণ্ড দ্য কনষ্টেবল ফাউণ্ডেঞ্চিয়েল ষ্ট্ৰাগলিং উইথ ছামৱান হি কুড নট চি এট অল অৱশেষত বতাহত এটি চাৰ্ট উৰি গ'ল গ্ৰীফিন সম্পূৰ্ণৰূপে অদৃশ্য হ'ল আৰু কনষ্টেবলজনে এনে এনে অদৃশ্য মানৱজনক ধৰিবৰ কাৰণে সংঘৰ্ষ কৰি থাকিল চাম পিপল ট্ৰাই টু হেল্প হিম বাট ফাউণ্ড দেমচেল্ভ হিট বাই ব্ল'জ ডেট চিম টু কাম ফ্ৰম ন' হেৰ কিছুলোকে কনষ্টেবলজনক সহায় কৰিবলৈ চেষ্টা কৰিছিল কিন্তু কৰবাৰ পৰা অহা ঘোঁচাবোৰে তেওঁলোকক আঘাত কৰি আছিল ইন দ্য ইন জেফাৰছ ৱাজ নট আনকনচিয়াছ এজ হি মেড এ লাষ্ট এটেম্প টু হোল্ড অন টু দ্য আনচিন ছাইণ্টিষ্ট অৱশেষত অদৃশ্য বিজ্ঞানীজনক ধৰিবলৈ শেষৰ প্ৰয়াস কৰি ঘোঁচা খাই খাই জেফাৰজন অচেতন হৈ পৰিল দে আৰয়াৰ ৱেৰ নাৰ্ভাছ এক্সাইটেড ক্ৰাইজ অৱ হোল্ড হিম বাট ইট ৱাজ ইজিয়াৰ ছেইড দেন ডান সকলোৱে ধৰা ধৰা বুলি হতাশাৰে চিঞৰিছিল যদিও ক'বলৈহে সহজ আছিল হাতে কামে কৰিবলৈ কিন্তু সিমান সহজ নাছিল ধৰাটো ইমান সহজ নাছিল প্ৰায় অসম্ভৱেই আছিল গ্ৰীফিন হেড ছেকেণ্ড হিমছেল ফ্ৰী এণ্ড ন' ওৱান নিউ হুৱেৰ টু লে হেণ্ডছ অন হিম অৱশেষত গ্ৰিফিন এনেদৰে অদৃশ্য হৈ নিজক মুক্ত কৰাই লৈছিলে আৰু কোনেও জনা নাছিল যে তাক কেনেকৈ ধৰা যায় গতিকে এয়া আছিলে ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ আলোকপাত আমি লাইন বাই লাইন আলোচনা কৰিলোঁ যদি তোমালোকৰ কামত আহিছে তেনেহ'লে লাইক শ্বেয়াৰ নিশ্চয় কৰিবা প্ৰশ্নোত্তৰসমূহ লৈ সোনকালে আহিম ধন্যবাদ